Hello everyone, good morning. মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এতিয়া ৰাতিপুৱা গোটেইখিনি কাম বন কৰি মেলি আজৰি হ'লোঁ। আকৌ লগতে আমাৰ মেকুৰী পোৱালিটোকো গা ধুৱাই দিলোঁ। বেক কেমেৰা কৰি দেখাই দিছোঁ ৰ'বা তাই কি কৰি আছে মানে মই যে ভিডিঅ' বনাইছোঁ তাই মোৰ ফালে চাই চাই মানে কোচত উঠে। মানে ৰাতি মই ধুনীয়াকৈ কাপোৰ দি থৈছোঁ। বেক কেমেৰা কৰি দেখাই দিছোঁ বাৰু মই ইমান ধুনীয়াকৈ ক'লা কাপোৰ এখন পাৰি থৈছোঁ, বগা কাপোৰ এখন মানে তাইৰ ওপৰত ৰাতি জাপি দিওঁ, কিন্তু নাই তাই তাত নাথাকে, তলত টাইলছত নাথাকে। তাই একদম মানে চোফাৰ ওপৰত শুই থাকিব। ইয়াতো মানুহ যদি বহি টিভি চাই থাকোঁ মানুহৰ গাত উঠি শুই থাকিব। আৰু মানে সৰু পোৱালি ন, মাকৰ গাখীৰ যেনেকৈ মাকৰ বুকত থাকি গাখীৰ খাই থাকে তেনেকৈ মানে উঠি মানুহৰ গাত উঠি চবতে মানে গাখীৰ বিচাৰি থাকে, খুন্দিয়াই থাকে তেনেকুৱা টাইপৰ। তো এতিয়া তাইক গা ধুৱাই দিলোঁ। আজি পূৰা চেম্পু দি চাফ চিকুণ কৰি গা ধুৱাই দিছোঁ, কাৰণ তাই যিহেতু আমাৰ গাত উঠি থাকে, গতিকে যদি লেতেৰা হৈ থাকে ভাল নালাগে। গাটো তাই কিবা গাখীৰ এইকেইদিন আমি গাখীৰ খুৱাইছোঁ যিহেতু চামুচ দি, গতিকে গাখীৰ খাই থকা মানে গোন্ধ ওলাইছে গাটো, সেইকাৰণে মই চেম্পু দি পেলাই তাইক গা ধুৱাই দিছোঁ। আজি গা ধুৱাই যিহেতু ৰ'দটো অকণমান আগবেলা ধুনীয়াকৈ ওলাই ৰ'দত থৈ দিছোঁ, আৰু ৰ'দত থৈ দিয়া পিছত তাই একদম ধুনীয়া মানে গাটো শুকাই গ'ল। এতিয়া মোক গাত উঠিবলৈ এনেকৈ মাতি আছে। এইটো চাওক কি কৰি আছে। মই এইমাত্ৰ চেম্পু দি গা ধুৱাই দিছোঁ। গা ধুৱাই বহুত সময় ৰ'দত ৰাখি থ'লোঁ তাইক। এতিয়া গাটো ধুনীয়াকৈ শুকাই গ'ল, আৰু গাটো শুকোৱাৰ লগে লগে ঘৰৰ ভিতৰত আহি মোক মাতি আছে কিবা খাব দিব লাগে, আৰু একদম পূৰা জাপ মাৰি গাত উঠে। এয়া গাত উঠিব বিচাৰি তলত নাথাকে, তলত ধুনীয়াকৈ একদম কম্বল চম্বল পাৰি দিওঁ তথাপিও নাথাকে। চোফাৰ ওপৰত উঠি আহিব এতিয়া। কি হ'ল বেবী? কি হ'ল বেবী? কি বেবী? কি কি বেবী? চেম্পু দি আজি গা ধুৱাই দিছোঁ তোমাক, চেম্পু দি গা ধুৱাই দিছোঁ তোমাক মই, চেম্পু দি গা ধুৱাই দিছোঁ তোমাক মই, টুং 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 টুং। চেম্পু দি গা ধুৱাই দিছোঁ তোমাক মই। এয়া উঠিব চাই ফুৰিছে, গাত উঠি শুই থাকে, তলত নাথাকে, চোফাৰ ওপৰত থাকে, গাত উঠি শুই থাকে একদম। তলত নাথাকে, মানুহৰ গাত শুই থাকে চোফাত উঠি, হয়নে বেবী? পূৰা গাটো চেম্পু চেম্পু গোন্ধ, ড্ৰপ চেম্পু। কথা শুনি আছে, মই কথা কৈ আছোঁ যে শুনি আছে। বেবী বেবী মা বেবী বেবী। তলৰ পৰা এনেকৈ ভৰিৰ পৰা বগাই বগাই কাপোৰেদি এনেকৈ আহি আছে, দেখিছেনে কেনেকুৱা চৈতান পোৱালি। এই ভৰিৰ পৰা বগাই ওপৰলৈ আহিছে। এয়া পৰিব ধৰিছে। নামা, মই দুখ পাম, নামা নামা। মানে বহি থাকিবতো নোৱাৰোঁ, থিয় হৈ থাকিব নোৱাৰোঁ, এনেকুৱা হৈছে। আৰু এইপিনে তাইক এতিয়া বিচনা কৰি দিছোঁ, ক'লা কাপোৰখন পাৰি দিছোঁ শুবৰ কাৰণে, আৰু বগা কাপোৰখন মই ৰাতি জাপি দিওঁ, কিন্তু তাই সেইখন বিচনাত নাথাকে। ইয়াতো চোফাৰ ওপৰত থাকিব, ইয়াতো মানুহৰ গাত থাকিব, তেনেকুৱা অৱস্থা। এতিয়া চাওকচোন, মই যে একদম মানে গালি পাৰিলোঁ, গালি পৰাৰ কাৰণে তাই তাতে শুইছিলে, আকৌ মই ভিডিঅ' বনোৱা দেখি তাই আহিছে। এই আঁঠুৱা। তাৰপিছত আৰু লগতে তাইক গা ধুৱাই আহিলোঁ, কাপোৰ ধোৱা কাম আছিলে, কাপোৰ ধুলোঁ। তাৰপিছত এই ৰ'বা, কাপোৰ ধুই মেলি ৰেডি হ'লোঁ। এয়া জাপ মাৰি চোফাৰ ওপৰত উঠি আহিলে এতিয়া। তাৰপিছত আকৌ ব্লাউজ চিলোৱা কাম আছে, সেইদিনাখন যে দেখুৱাইছিলোঁ ব্লাউজকেইটা, সেয়া এই দুটা কাটি ৰাখিছোঁ ধুনীয়াকৈ। এতিয়ালৈকে চিলাব পৰা নাই, মানে টাইম হোৱা নাই। যোৱাকালি গ'লোঁ এইমছত মিষ্টাৰৰ দাঁতখিনি ৱাছ কৰিবৰ কাৰণে। ৱাছ কৰা ডেট দিছে জানুৱাৰী 2 তাৰিখে। ৱাছ কৰা নহ'ল, ক'ত উঠিলে চাওক। ইমান বদমাছ মানে, তলত নাথাকে, একদম বুকত উঠে। কি লাগে? তো ৱাছ কৰা ডেট দিছে মানে 2 জানুৱাৰীত, কিন্তু এতিয়া কিবা ঔষধ দিছে। এইকেইদিন মুখখন মানে ৰাতিপুৱা কুলকুলি কৰি থাকিব দিছে, কুলকুলি কৰা ঔষধ দিছে ব্ৰাছ কৰি পেলাই। তাৰপিছত এইক আকৌ গা ধুৱাই পেলাই মই ধুনীয়াকৈ গাখীৰ চাখীৰ খুৱাই দিলোঁ। এতিয়া তাইক কোচত ল'ব লাগে, তাৰ কাৰণে তাই এনেকৈ আছে। এতিয়া তলত আছিলে, তলৰ পৰা জাপ মাৰি মোৰ ওপৰত উঠিলে। এয়া চাওকচোন কি অৱস্থা, সদায় এনেকৈ থাকে। এই কান্ধৰ ওপৰত বহি থাকিব। কোনে বাৰু এনেকৈ ভাতৰ চৰাই নিচিনাকৈ লৈ তাইক বহি থাকিব বাৰু? বহি থাকিব লাগিব। মানুহ থাকিলে এনেকৈ থাকিব, মানুহ নাথাকিলে নাথাকে, তেনেকুৱা এনেকৈ বহি থাকিব। নামিবানে? নামিবানে? মুনু, মুনু নামা। চোৱা, এইফালে চোৱা, এইফালে চোৱা, এইফালে চোৱা, এইফালে চোৱা, এইফালে চোৱা, এইটো চোৱা, এইটো তুমি চোৱা, তুমি ওলাই আছা চোৱা। এয়া গাখীৰ বিচাৰি ফুৰিছে। সৰু পোৱালি ন, মাকৰ বুকত শুই থকাটো মানে গাখীৰ বিচাৰি। এইটো তুমি
তাৰপিছত এই দুটা কাটি ৰাখিছোঁ, যি কি এতিয়ালৈকে চিলোৱা টাইম হোৱা নাই। যোৱাকালি সেই মিষ্টাৰৰ মানে দাঁত ৱাছ কৰাৰ কাৰণে এইমছত গ'লোঁ, দিনটো তেনেকৈ গুচি গ'ল। আৰু আমি নাইকিয়া হোৱাৰ কাৰণে এইজনী দিনটো গাখীৰ খোৱা নাই, এনেকৈ আছে, গাখীৰ খোৱা নাই এনেকৈ আছে। মানে আমি আহি পাওঁতে একদম ভৰি ওপৰত উঠি চিঞৰিছে, তাৰপিছত গাখীৰ খুৱাইছোঁ, তাৰপিছত মনে মনে আছে। তাৰপিছত 3টা আছিলে ব্লাউজ, তো 2টাটো কাটি ৰাখিছোঁ, চিলাব টাইম হোৱা নাই। বাকী এটা, তো এটা এইটো ব্লু কালাৰটো, এইটো চিলাই কমপ্লিট হ'ল, হুক লগাব বাকী আছে, কিন্তু তাকো অলপ অলপকৈ কৰি কৰি কমপ্লিট কৰিছোঁ, কাৰণ বহুত বেছি টাইম নহয়গৈ। তাৰপিছত আকৌ এইপিনে এই দুটাটো চিলাব বাকী আছে। আৰু মোৰ এযোৰ পূজাত লোৱা কাপোৰ, পূজাত মানে মই নিজে লোৱা নহয়, গিফ্টত পোৱা, মানে আমাৰ মিষ্টাৰৰ দাদাই দিছিলে। পূজাত আমাৰ সকলোৰে কাৰণে কাপোৰ আনে দাদাই, তো দাদাই যোনযোৰ কাপোৰ দিছিলে পূজাত, মই বাৰু পূজাত নাছিলোঁৱে ইয়াতে, তো পূজাত দিয়া কাপোৰযোৰ এতিয়ালৈকে চিলোৱা হোৱা নাই। তাৰপিছত ভাবিছোঁ নিজৰ কাপোৰযোৰ কেতিয়াবা মন গ'লে পিছত চিলাই ল'ম, যদি আজৰি হওঁ, মানে একো কাম নাথাকে তেতিয়া। গতিকে এইকেইটা যিহেতু বেলেগৰ ব্লাউজ, সেইটো কাৰণে মানে এইকেইটা আগেই চিলাইছোঁ। আৰু এইজনী অৱস্থাতে এনেকুৱা অনা সময়ত এনেকৈ থাকে। এতিয়া তাইকো গা পা ধোৱা হৈ গ'ল, গাখীৰ খুৱাই দিছোঁ, তাৰপিছতো ইমান মাতি থাকে। মানে যিমান যি হ'লেও মাকৰ নিচিনা নাই, হাতৰ পৰা যিমান যি হ'লেও মাকৰ গাখীৰ নিচিনাটো নহয়, গতিকে মানে মাকক বিচাৰি থাকে এনেকৈ। আৰু কালি কি হৈছে, ৰাতি মানে মাতিছে, আমাৰ লগত শুই তাই বিছনাত জাপ মাৰি মাৰি উঠিব যায়, কিন্তু বিছনাখন ওখ যিহেতু উঠিবও নোৱাৰে। তো কি কৰিছে, পূৰা মাতি যেতিয়া আমি মাতবোল নিদিলোঁ, তাৰপিছত আহি ধুনীয়াকৈ য'ত কাপোৰ পাৰি থৈছোঁ তাতে শুই আছে। আৰু তাই য'ত বিচনা পাতি থৈছোঁ তাতে শুই আছে। তাৰপিছত ৰাতি 12টামান বজাত মই পেচাব কৰিব উঠিছোঁ, মোৰ মাত শুনি মানে দৰ্জাখন খোলা শুনি তাইও উঠি গৈছে। উঠি গ'ল, মই য'ত পেচাব কৰিছোঁ মোৰ ওচৰত তাই পেচাব কৰিছে। ৰাতি 12টা বজাত, সেই বাহিৰত, একদম ভিতৰত পেচাব নকৰে। তাৰপিছত পেচাব কৰি আহি আকৌ শুই আছে। তাৰপিছত আকৌ আজি ৰাতিপুৱা আমি যেতিয়া উঠিছোঁ, আমাৰ লগত উঠিছে, উঠি আকৌ তাই লেট্ৰিন কৰিব গৈছে। য'ত পেচাব কৰিছে তাতে গৈ লেট্ৰিন কৰিছে, আকৌ সেই জেগাখিনিতে কৰে, একেখিনি জেগাতে। তাৰপিছত আকৌ ঘৰৰ ভিতৰত নকৰে, ঘৰৰ ভিতৰত যিমান যি হ'লেও নকৰে, বাহিৰত ওলাই গৈ কৰে। সেইটো এটা ভাল অভ্যাস, কিন্তু এটা বেয়া অভ্যাস এনেধৰণে থাকে তাই, মানে টিভি চাব, কিবা এটা কাম কৰিম বুলি বহিবই নোৱাৰোঁ, গাত উঠি থাকিব এনেকৈ। কোনে এনেকৈ গাত লৈ থাকিব এতিয়া, মোৰ জানো কাম নাই, তাই কেনেকৈ গাত লৈ থাকিব। অ' মুনু, মুনু নামা, মুনু নামা, তুমি দুধু খাইছা নহয়, নামা এতিয়া। সৰু পোৱালি না, মৰমো লাগে, বুজিও নাপায় একো, এনেকৈ উঠি মানে চব পিনে খুচৰি ফুৰিব, মানে মাকক গাখীৰ বুলি চাই ফুৰিব মানে। মুনু নামা, ঐ নহয়, এনেকৈ ধুনীয়াকৈ এই এনেকৈ বহি থাকিলে মাতবোল নাই আৰু। যদি তাই মানে আমি বহি থাকোঁ, তাই তলত থাকে, কোনে তাই চিঞৰ শুনে আৰু, মানে মা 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 কৰি থাকে। এই চাওকচোন, এনেকৈ জানো বগাই ফুৰে। মুনু নামা, মুনু এয়া ক'ত গাখীৰ পাম ভাবিছে, শুব লৈছে এতিয়া। নামা মুনু, মোৰ কাম আছে, নামা, মোৰ ব্লাউজ চিলোৱা কাম আছে। এতিয়া ভাবিছোঁ এটা ব্লাউজ কমপ্লিট হ'ল, বাকী আৰু এটা ব্লাউজৰ কাপোৰখিনি জইন লগাই থৈ দিওঁ, যেতিয়া টাইম পাওঁ তেতিয়া কৰিম। কালি আকৌ এইপিনে যোৱা কাম আছে, অহাকালি আহিছোঁ সেই গুৱাহাটীৰ পৰা, আজি দিনটো আছোঁ মাত্ৰ, আকৌ অহাকালি এফালে যোৱা কাম আছে। আৰু এইজনী মই নহ'লে নাথাকা হৈছে, মই লেট্ৰিন গ'লে লেট্ৰিনত যায়, গা ধুব গ'লে বাথৰুমত সোমাবগৈ, পানী পৰা দেখিলে গুচি আহে, বাকী নাথাকে। মানে এয়া কি কৰি আছা তুমি, গোসানী, মই দুখ পাম। নামা নামা, মুনু নামা। টোপনি মাৰা জেগা সেইডোখৰত জানো, হে চাই আছে কেমেৰাটোত কথা কৈ দেখি চাই আছে। টোপনি মাৰা জেগা সেইডোখৰত জানো, কোৱাচোন। নামা, তলত নামা, নামা। মই নিজেও এতিয়া ভাত খাই আহিলোঁ, আৰু তাইকো মই গাখীৰ খুৱাই দিলোঁ। এতিয়া মই মেচিনত বহিম, আৰু তাইক এনেধৰণে যদি তাই থাকে, মই মেচিনত কেনেকৈ বহিম। কালি ৰাতি একদম মানে নুশুৱে, তাই বিচনাখনত নুশুৱে, একদম মই পিটন দি খুৱাইছোঁ, এনেকৈ পিটন দিওঁ, এনেকৈ পিটন দিলে মানে এনেকৈ টোপনি মাৰা ভাও জোৰে। আকৌ চাই এনেকৈ মানুহ গ'লনে নাই ওচৰৰ পৰা, আকৌ যদি মানুহ যোৱা দেখে তেনেহ'লে আকৌ নামি আহিব বিচনাখনৰ পৰা, তেনেকুৱা। আকৌ যদি মানুহ ওচৰত থাকে, আকৌ এনেকৈ টোপনি যোৱা ভাও জুৰিব। ৰাসলীলা কৰি থাকে এজনী, ৰাসলীলা। কালি মই যামগৈ মুনু, কালি মোৰ কাম এটা আছে যোৱা, তুমি দিনটো কাৰ লগত থাকিবা? ক'ত গ'লা,
পৰা ঘূৰি পিনে পাইছে ইমান বদমাছ মানে তো আজি ভিডিঅ'টো ইমানখিনি দেখা মানে আৰু নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু আপোনালোকে জনাবচোন আপোনালোকৰ ঘৰতে এনেকুৱা সৰু মেকুৰী পোৱালি আছেনে যি কি এনেকুৱা অৱস্থা কৰে